Hello everyone, মই মঞ্জুস্না আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেললৈ আশা কৰো আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকলৈ লৈ আহিছো আলুৰ তৰকাৰী ৰেচিপি আলুৰ এই তৰকাৰীখন আপোনালোকে গৰম গৰম লুচিৰ লগত পৰিবেশন কৰিব পাৰিব লগতে সিঙৰা আৰু কচুৰিৰ মাজৰ সবজি হিচাপে ব্যৱহাৰ কৰিব পাৰিব এই তৰকাৰীখন খাবলৈ বহুত বেছি টেষ্টি হয় লগতে লুচিৰ লগতো ইয়াৰ টেষ্ট কবই নালাগে বিৰাট বেছি টেষ্টি হয় তেনেহলে দেরি নকৰি বলকছো ৰেচিপিটো ষ্টাৰ্ট কৰো ৰেচিপিটো চাই যদি ভাল পাই লাইক কৰিব শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈ সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব এই ৰেচিপিটোৰ বাবে মই ডাঙৰ আলু দুটা লৈছো আৰু এনেদৰে হৰু হৰুকৈ কাটি লৈছো আৰু আপোনালোকে মন কৰিছে সাগে মই আলুৰ বাকলি এৰুৱা নাই এই ৰেচিপিটোৰ বাবে বাকলিৰ হৈতে আলুৰ তৰকাৰীখন খাইহে বেছি ভাল লাগে এই তৰকাৰীৰ বাবে এটা মছলা ৰেডি কৰি লব লাগিব তাৰ বাবে বাটি এটাত মই আধা চামুচতকৈ কম ধনিয়া গুড়ি দিছো কাশ্মীৰ লাল মিৰ্চ পাউডাৰ দিছো মই আধা চামুচতকৈ কম গৰম মছলা পাউডাৰ দিছো এচিকুট জিৰা পাউডাৰ দিছো আধা চামুচ ৰেড চিলি পাউডাৰ দিছো আধা চামুচতকৈ কম হালধি পাউডাৰ দিছো আধা চামুচ আৰু এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব লাগিব এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিছিলোঁ কেৰাহীটো গৰম হোৱাত তাত দুচামুচ তেল দিছো আৰু তেলখিনি গৰম হ'বলৈ দিছো তেলখিনি গৰম হোৱা দিয়াতে আধা চামুচ পাঁচফোৰণ দিছো লগতে শুকান জলকীয়া দিছো দুটা আৰু এইখিনি দিয়াৰ পিছত এইখিনি মিডিয়াম ফ্লেমত 30 ছেকেণ্ডমান সময় ভাজি ল'ব লাগিব আৰু এতিয়া ইয়াতে আদা আৰু জলকীয়াৰ পেষ্ট এচামুচ দিছো আৰু এতিয়া এইখিনি 1 মিনিটমান সময় ভাজি ল'ব লাগিব আৰু এতিয়া ইয়াতে বাটিত যে মছলা ওলাই লৈছিলো তাৰ পৰা এচামুচ দিছো আৰু এই মছলাখিনি দিয়াৰ সময়ত গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ল'ব আৰু মছলাখিনি 30 ছেকেণ্ডমান সময়ৰ কাৰণে ভাজি ল'ব লাগিব আৰু এতিয়া ইয়াতে কাটি লোৱা আলুখিনি দি দিম আৰু এতিয়া এইখিনি ভালদৰে 2 মিনিটমান সময় মিডিয়াম ফ্লেমত ভাজি ল'ব লাগিব এতিয়া ইয়াতে নিমখ দিছো আধা চামুচ আপোনালোকে সোৱাদ অনুসৰি দিব লগতে চেনি দিছো আধা চামুচ আৰু এতিয়া ভালদৰে এইখিনি 3 মিনিটমান সময় ফ্ৰাই কৰি ল'ব লাগিব আৰু এতিয়া এইখিনি ঢাকন দি দিছো ঢাকন দি মিডিয়াম ফ্লেমত 4 মিনিটমান সময় ৰাখিব লাগিব আৰু 4 মিনিট সময় হৈ গৈছে আৰু এতিয়া এইখিনি ভালকে এবাৰ মিক্স কৰি দিব লগতে এতিয়া মই ইয়াতে এচামুচ কচুৰি মিঠি লৈছো আৰু ইয়াতে দি দিছো ভালদৰে কচুৰি মিঠিখিনি দিয়াৰ পিছত ভালদৰে এইখিনি মিক্স কৰি ল'ব আৰু 1 মিনিটমান সময় মিডিয়াম ফ্লেমত ভাজি ল'ব আৰু এতিয়া মই ইয়াতে পানী দিছো পানী মই 1.5 কাপ দিছো আৰু পানী মই গৰম পানী লৈছো পানীৰ পৰিমাণটো আপোনালোকে কম বেছি কৰিব পাৰে পানীখিনি দিয়াৰ পিছত এইখিনি এবাৰ ভালদৰে মিক্স কৰি দিব তাৰপিছত ঢাকন দি দিব ঢাকন দি এইখিনি ল' টু মিডিয়াম ফ্লেমত 10 মিনিট সময়ৰ কাৰণে ৰাখিব আৰু 10 মিনিটমান সময় হৈ গৈছে আৰু এইখিনি ভালদৰে উতলিছে এতিয়া এবাৰ ভালদৰে মিক্স কৰি দিব আৰু এতিয়া এখন চামুচ লৈছো আৰু কেইটুকুৰামান আলু ভাঙি দিছো এনেকৈ আলুখিনি ভাঙি দিয়াৰ পিছত এইখিনি ভালদৰে এবাৰ মিক্স কৰি দিব আৰু এয়া আলুৰ তৰকাৰীখন ৰেডি হৈ গৈছে দেখিছেনে বনাবলৈ কিমান সহজ আৰু খাবলৈ বহুত টেষ্টি হয় আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছো আৰু এয়া দেখিছেনে আপোনালোকে আলুখিনি দেখিয়ে গম পাইছে চাগে কিমান ভালদৰে সিজিছে এনেদৰে আপোনালোকে বনাই লুচি ৰুটি আৰু গৰম গৰম ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে লগতে কচুৰি আৰু চিঙৰাৰ ভিতৰৰ চব্জি হিচাপে ব্যৱহাৰ কৰিব পাৰে আৰু ইয়াৰ লগতে মই ইয়াতে গৰম গৰম লুচি দুখন দিছো এনেদৰে আপোনালোকে পৰিৱেশন কৰিবচোন লুচিৰ লগত আৰু লগতে দিছো ঘৰতে বনোৱা জলকীয়াৰ আচাৰ জলকীয়াৰ আচাৰৰ লগত এনেদৰে খাই বহুত ভাল লাগে গতিকে এনেদৰে আপোনালোকে লুচিৰ লগত তৰকাৰীখন পৰিৱেশন কৰিবচোন আৰু ৰেচিপিটো কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লগত থকা বেল আইকনটো ক্লিক কৰিব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন পাই থাকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে